ভাল ৰিজাল্টৰ সপোন সকলোৱে দেখে, কিন্তু তাৰ কাৰণে প্লেনিং কৰা হয়নে? হয়, ইউ হাৰ্ড ইট ৰাইট। আমি প্ৰপাৰ প্লেনিং কৰাটো খুবেই দৰকাৰ, আৰু সেবাই এই কথাটোৱে আগ কৰি লৈ 2025 শিক্ষাবৰ্ষৰ কাৰণে ক্লাছ 9 আৰু 10ৰ কাৰণে এখন একাডেমিক কেলেণ্ডাৰ প্ৰস্তুত কৰি ওলাইছে। আজিৰ এই ভিডিঅ'টোত আমি প্লেনিংনো কেনেদৰে কৰিব লাগে আৰু প্লেনিঙৰ ছিগনিফিকেন্সনো কি, আৰু আমি এডুৱেডতনো কি প্লেন কৰিছো ফৰ দ্য কামিং সেশনছ উইল ট্ৰাই টু ডিছকাছ ইন দিছ ভিডিঅ'। ভিডিঅ'টোৰ শেষলৈকে চাওক আৰু আপোনালোকে ক'ব কি এডুৱেড বেলেগতকে কেনেকে বেলেগ। একাডেমিক কেলেণ্ডাৰ মতে এক মাহ তোমালোকে খুব ধুনীয়াকৈ পাৰ কৰিলা চাগে, নহয়? চ' এতিয়া আমি চাই লওঁ সেবাৰ একাডেমিক কেলেণ্ডাৰ মতে আমি মে মাহতনো কি পাঠ পঢ়িবলগীয়া আছে। হয়, চ' মে মাহত আমাৰ কৰিবলগীয়া কাম কি? বন্ধ আছে 2 দিন, চিন্তা নাই, কিন্তু তাৰ মাজে মাজে আমি পঢ়ি যাব লাগিব। তোমালোকে যেনেকৈ দেখিছা ক্লাছ 9 আৰু 10ৰ কণ্টেণ্টখিনি খুব ধুনীয়াকৈ ইয়াত দিয়া আছে। ডিটেইলছ অফ দ্য একাডেমিক কেলেণ্ডাৰ লিংকটো তোমালোকে এই ভিডিঅ'টোৰ তলতে পাবা। যদিহে এইটো তোমালোকে ডাউনলোড কৰা নাই, তোমালোকে ডাউনলোড কৰি ল'বা। চ' তাৰ মাজে মাজে তোমালোকৰ 2-3টা ইনফৰমেশ্যন দিছে। তাৰপিছত যদি আমি আহোঁ আমাৰ আহিবলগীয়া মাহটোলৈ, জুন মাহটো বহুত গুৰুত্বপূৰ্ণ হ'ব ওলাইছে তোমালোকৰ কাৰণে। কেলেই জুন মাহৰ গুৰুত্ব আছে তোমালোকক কৈছোঁ মই, কাৰণ তোমালোকৰ প্ৰথমটো ইউনিট টেষ্ট, কাৰণ এইটো সেবাই খুব ধুনীয়াকৈ এইবাৰ বস্তু কৈ দিছে যে ইউনিট টেষ্টৰ ছিগনিফিকেন্সটো কিন্তু বহুত বেছি বাঢ়ি গ'ল। গতিকে সেইকাৰণে জুন মাহৰ মষ্ট প্ৰবেবলি 1ৰ পৰা 8 তাৰিখৰ ভিতৰত বা 2 দিন 10-15 দিন সিফাল হ'ব পাৰে, স্কুলছ ভেৰি কৰিব পাৰে বেলেগ বেলেগ স্কুলে, কিন্তু মষ্ট অফলি তোমালোকে এইটো টাইমতে তোমালোকৰ প্ৰথমটো ইউনিট টেষ্ট তোমালোকে পাবা। গতিকে তোমালোকে গম পাইছা ইউনিট টেষ্ট কি ধুনীয়াকৈ তোমালোকে প্ৰিপেয়াৰ কৰিব লাগিব। চ' জুন মাহৰ চিলেবাছ তোমালোকে দেখিছা, ইংলিছ হওক, মেথছ হওক, ছায়েন্স, ছ'চিয়েল, অসমীয়া, চ' যিখিনি ক্লাছেছ আমি এডুৱেডত প্ৰভাইড কৰোঁ। চ' আমি এই একাডেমিক কেলেণ্ডাৰ মতেই এডুৱেডত লাইভ ক্লাছেছখিনি দি থকা হৈছে। গতিকে তোমালোকে এডুৱেডৰ লাইভ ক্লাছ এটা চাব পাৰা কিন্তু। চ' ট্ৰায়েল ক্লাছৰ লিংকটো ইয়াতে দিয়া আছে, তোমালোকে এইটো ডাউনলোড কৰি ট্ৰায়েল ক্লাছটো লৈ পেলাই তোমালোকে চাব পাৰা কি কেনেকেনো ক্লাছটো গৈছে। চ' জুন মাহৰ ইউনিট টেষ্ট গ'ল। চ' চিন্তা নাই, তাৰ পিছত আহি আছে তোমালোকৰ দি মষ্ট ফেভাৰেট মান্থ অফ দ্য ইয়াৰ, আই বিলিভ, নহয় জানো? আমি পঢ়ি থকা অৱস্থাততো খুবেই আগ্ৰহেৰে ৰখি আছিলো, কেতিয়া আহিব। এইবাৰ জুলাইত গৰম বন্ধ আছে নে চাওচোন, কি আছে জুলাইত চাই দিওঁ। জুলাইত ক্লাছ অ'কে, গোটেইচোন ছামাৰ ভেকেশ্যনে ভৰ্তি হৈ আছে। ৱাও, গ্ৰেট ন? কিন্তু আকৌ কৈছো যে ইমান বেছি আমি উৎফুল্লিত হ'ব নালাগে, কাৰণ ক্লাছ 2025ত আমাৰ বৰ্ড থাকিব। চ' সেই গৰম বন্ধৰ যিখিনি প্লেনিং হ'ব, চ' উই এট এডুৱেড স্পেচিয়েলি থিংক দেট দিছ ইজ দ্য টাইম ফৰ প্ৰপাৰ ইউটিলাইজেশ্যন। মই আৰম্ভণিতে কৈছোঁ ভিডিঅ'টোৰ যে প্ৰপাৰ প্লেনিং, সপোন আমি ভাল স্ক'ৰৰ দেখি আছোঁ, ৰিজাল্ট কেইদিনমান আগত দিলে, দাদা বাহঁতে ইমান ধুনীয়া নম্বৰ পাইছে, আমিও পামনে? মইনো ক'ত পাম? মই 9ত ইমান কম পালোঁ, 8ত ইমান কম পালোঁ, বাঢ়িব জানো? বাঢ়িব যদি আমি প্লেনিং কৰোঁ, কিয়নো নাবাঢ়িব? চ' এই যে গৰম বন্ধৰ টাইমটো দেখিছা, 2 দিন ফুৰিবা বাৰু, তাৰ মাজে মাজে আমি কিন্তু বহুত ক্লাছেছ তোমালোকৰ কাৰণে লৈ আহিম। দিনত স্পেচিয়েল কিছুমান ক্লাছেছ থাকিব ফৰ ছামাৰ ব্ৰেক এণ্ড অল, স্পেচিয়েল MCQs আমি প্ৰিপেয়াৰ কৰিম, যিটো এটা পেটাৰ্ণ হৈছে, আৰু নতুন কুৱেশ্যন পেটাৰ্ণ, যিটো তোমালোকে অলৰেডি আমাৰ চেনেল যদি ছাবস্ক্ৰাইব কৰিছা তাতে অলৰেডি দেখাই পাইছা, নতুন কুৱেশ্যন পেটাৰ্ণৰ কুৱেশ্যনছখিনি তাত দিয়া থাকিব। চ' সেইখিনিনো কেনেকুৱা ধৰণৰ হ'ব, সেই কুৱেশ্যনছবিলাকৰ আমি প্ৰপাৰ গাইডলাইনছ তোমালোকক দিম। চ' দেৰি নকৰিবা, তোমালোকে আজিয়ে তোমালোকে এটা ফ্ৰী ট্ৰায়েল ক্লাছ বুক কৰা আৰু চোৱা কি এডুৱেডৰ ক্লাছৰ ধৰণটো কেনেকুৱা, কি মেথডলজিত তেওঁলোকেনো পঢ়ায়। চ' এইটো গ'ল তোমাৰ জুলাই মাহৰ পৰিকল্পনা। চ' ভালকে আমি ছামাৰ ব্ৰেকটো ইউটিলাইজ কৰিব লাগিব। আই হোপ তোমালোকে এই বস্তুটো খুব ধুনীয়াকৈ প্লেনিং কৰিবা, যেতিয়াই যিটো নপঢ়া কিয়। আৰু এটা বস্তু মই তোমালোকৰ লগত দিব বিচাৰিছোঁ, যিটো হ'ল পিছলৈ আমি আকৌ পৰৱৰ্তী মাহবিলাকৰ প্লেনিংটো লৈ আহিম পিছৰবিলাক ভিডিঅ'ত। আজি মই আৰু এটা কথা তোমালোকক ক'ব বিচাৰিছোঁ যে যদি মনত কিবা আমাৰ শংকা আছে ৰিগাৰ্ডিং যে কেতিয়া আমাৰ ক্লাছ 10 ফাইনেল এক্সাম হ'ব, ইয়াত দিয়া আছে ডাঙৰ হাতৰৰ ফালে দেখা পাইছা যে HSLC এক্সামিনেশ্যন উইল বি হেল্ড এজ পাৰ বৰ্ডছ নটিফিকেশ্যন। চ' তোমালোকে সেইটো কথা আগত ৰাখিয়ে কিন্তু প্ৰিপেৰেশ্যনটো তোমালোকে আৰম্ভ কৰিবা। চ' আজিৰ ভিডিঅ'টোত ইমানেই। চ' আৰু বেছি নকওঁ, তোমালোকে জাষ্ট এটা কথাই ক'ব বিচাৰিছোঁ যে এডুৱেডত আমি কিদৰে পঢ়াওঁ সেইটোক চাবৰ কাৰণে তোমালোকে এটা ফ্ৰী ট্ৰায়েল ক্লাছ লোৱা আৰু চোৱা আমিনো কেনেদৰে বেলেগ। লগ পাম, বেষ্ট উইচেছ, থেংক ইউ ফৰ ৱাচিং।